নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই আজি ঘৰতে বনাব লৈছোঁ গাজৰৰ হালোৱা। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাওঁ। আজি প্ৰথম বনাই চাইছিলোঁ গাজৰৰ হালোৱা, কিন্তু বহুত ধুনীয়া হৈছিলে খাবলৈ। মই লৈছোঁ গাজৰ 4টা। গাজৰ 4টা ভালদৰে ধুই মেলি আনিলোঁ। এতিয়া মই ৰুকনিখনে ৰুকি লৈছোঁ গাজৰখিনি। আৰু এয়া গাজৰখিনি ৰুকা হৈ গ'ল। এতিয়া মই গেছতে কেৰাহীখন পাতি ঘিউ অকণমান দি লৈছোঁ। ঘিউখিনি অলপ গৰম হওঁতে গাজৰখিনি মই ইয়াতে দি লৈছোঁ, কিন্তু গেছটো একেবাৰে কম কৰি বনাই ল'ম 5 মিনিটমান। এতিয়া মই হাতাখন দি লৰাই দিছোঁ। পাঁচ মিনিটমান কম গেছত বনোৱাৰ পিছত গাখীৰ এগিলাচ লৈছোঁ, ইয়াতে ঢালি লৈছোঁ। গাখীৰখিনি দিয়াৰ পিছত 15 মিনিটমান সিজাই লওঁ, গেছটো গৰম কৰি পিনি। এতিয়া মই ঢাকন এখন মাৰি দিছোঁ। মাজে মাজে ঢাকনখন উঠাই পিনি চাইছোঁ যাতে গাখীৰখিনিত লাগি নধৰে। গাজৰখিনি 15 মিনিটমান সিজাৰ পিছত মই ইয়াতে বাদাম আৰু খিচমিচ অকণমান দি লৈছোঁ। এতিয়া হাতাখন দি লৰাই দিছোঁ এইখিনি দিয়াৰ পিছত। এতিয়া মই চেনি অকণমান দি লৈছোঁ। বাদাম চাদাম দিলে খাবলৈ ভাল লাগে হালোৱাখিনি। বাদাম আৰু চেনিখিনি দিয়াৰ পিছত আকৌ 5 মিনিটমান সিজাই ল'ম গেছটো কম কৰি পিনি। এতিয়া মই ইয়াতে পাউডাৰ গাখীৰ অকণমান দি লৈছোঁ। গাজৰখিনি হোৱাৰ পিছত আকৌ অকণমান ঘিউ অলপমান দি লৈছোঁ। ঘিউ দিলে মানে গোন্ধটোও ভাল হয় আৰু খাবলৈও সোৱাদ হয়। আৰু এয়া মোৰ হালোৱাখিনি হৈ গ'ল। আপোনালোকেও এনেদৰে ঘৰতে বনাই পিনি খাবচোন, খাবলৈ বহুত সোৱাদ হয়। আৰু এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।